Hi guys, welcome back to my channel. আজি অন্য এটি ৰেচিপিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি বনাবলৈ ওলাইছো মটনৰ ৰেচিপি। তো ভিডিওটো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। ৰেচিপিটো বনাবৰ কাৰণে পিয়াজ কাটি লৈছো গোল গোলকৈ, জলকীয়া কেইটামান লৈছো, নহৰু অলপ বেছিকৈ লৈছো আৰু তেজপাত দুটা। এখিনি মই ধুনিয়াকৈ মিক্সিত এটা পেষ্ট বনাই লম। I don't know where we're gonna fly like you did sometimes. এটা ধুনিয়াকৈ মিহি হল আৰু মই ইয়াত নৰসিংহৰ পাত কেইটামান দি কিনে আকৌ পিছি লম। এটা মটন অলপ লৈছো, আলু 2 পিস আৰু লগতে পিয়াজ কাটি লৈছো, গোটা নহৰু দুটা লৈছো আৰু কেৰাহী গৰম হোৱাত অলপমান তেল ব্যৱহাৰ কৰিছো আৰু লগত দি দিছো কেইটামান পাঁচফোৰণ। পাঁচফোৰণ কেইটা ফুটাৰ লগে লগে দি দিছো নৰসিংহৰ পাত কেইটামান ভাজি লৈছো। এতিয়া ইয়াতে দি দিম পিয়াজখিনি। তো পিয়াজখিনি কালাৰ চেঞ্জ হোৱালৈ অলপ টাইম ভাজি ল'ম। পিয়াজখিনি কালাৰ চেঞ্জ হৈছে, এতিয়া দি দিছোঁ মছলাখিনি পিচি ৰখা। তো আৰু মিক্সিৰ বাতিটো অখালি কিনে তাতে অলপমান পানী দি দিছোঁ। এতিয়া সোৱাদ অনুসৰি নিমখ, হালধি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ অলপমান দি কিনে ধুনীয়াকৈ লৰাই ল'ম। ধুনীয়াকৈ লৰাই আছোঁ আৰু তেল বিৰিঙি অহালৈ মছলাখিনি ভাজি থাকিব লাগিব। আমাৰ মছলা ভজা হৈ গৈছে, এতিয়া দি দিম মটনখিনি। আৰু ধুনীয়াকৈ লৰাই ল'ম। মটনখিনি একেলেঠাৰি 20 মিনিটমান টাইম ভাজি থাকিব লাগিব, ঢাকন লগাই লগাই। কম জুইত ভাজি থাকিব লাগিব, ঢাকন দি দি। আকৌ এনেকৈ মাজে মাজে লৰাই লৰাই চাই আছোঁ। এতিয়া দুটা গোটা নহৰু দি দিছোঁ। আমি খাই ভাল পাওঁ তাৰ কাৰণে, আৰু যদি আপোনালোকে নিদিয়ে তো স্কিপ কৰিবও পাৰে। আৰু কেঁচা জলকীয়া কেইটামান দি আকৌ অলপ টাইম ভাজি ল'ম। মোটামুটি 20 মিনিটমান ভজাৰ পিছত ধুনীয়াকৈ তেল বিৰিঙি আহিছে। তো আকৌ ধুনীয়াকৈ অলপমান লৰাই লৈছোঁ। ধুনীয়াকৈ ভাত খালে আৰু এতিয়া পানী দিব পৰা হৈ গৈছে। গৰম পানী দিছোঁ, আপোনালোকে ঠাণ্ডা পানী ব্যৱহাৰ নকৰিব, গৰম পানী ব্যৱহাৰ কৰিব। আৰু কম জুইত মোটামুটি 20-30 মিনিটমান টাইম উতলি থাকিব দিম। এতিয়া দি দিছোঁ কেইটামান ধনিয়া পাত, এইটো মান ধনিয়া হয়। এনেকৈ দি লৈছোঁ আৰু অলপ টাইম উতলিব দি কিনে গেছটো অফ কৰি দিম। ধুনীয়াকৈ তেল বিৰিঙি আহিল আৰু গেছটো অফ কৰি দিলোঁ। এয়া আমাৰ ফাইনেল লুক ৰেচিপি। আমাৰ ৰেডি হৈ গ'ল ধুনীয়াকৈ টেষ্টি মটনৰ ৰেচিপি। আমাৰ মটন আছে, শাক ভাজিছিলোঁ আৰু ফুল ভাজিছিলোঁ, লগতে পিঁয়াজ। মিষ্টাৰক অলপমান টেষ্ট কৰি চাব দিব। যদি ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰি দিব আৰু বন্ধুবৰ্গৰ লগত অলপমান শ্বেয়াৰ কৰি দিব। বাই বাই।